हेलो बंधुসকল আপোনালোকে কেনে আছে আশা কৰিছো নিশ্চয় ভালে আছে আমাৰ যেতে হেল্ল ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো তো বন্ধুসকল আজি আমি আহিছো গুৱাহাটী ৰেলৱে ষ্টেচনত তো গুৱাহাটী ৰেলৱে ষ্টেচন কি আছে আপোনালোকক সব দেখুৱাম তো চলক ভিডিওটো আৰম্ভ কৰো তো ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা জনাই দিছো যদি আমাৰ চেনেললৈ আপোনালোকে প্ৰথমবাৰলৈ আহিছে তেনে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি দিব আৰু এটা লাইক কৰি দিব তো বন্ধুসকল এটো পল্টন বজাৰ ৰেলৱে ষ্টেচন হয় তো গুৱাহাটী पल्टन बाजार रेलवे स्टेशन तो पार्किंग कर भर जाम तो अपने सब देखा तो भिडिओ तो सम्पूर्ण चाई थी तो बंधुসকল আমি গাড়ীটো পাৰ্কিং কৰি পিছত আমি ভিতৰলৈ গৈ আছো তো আপোনালোকে চাই থাকক ভিডিওটো তো ফাইনালি পাৰ্কিং কৰি আমি আহি গৈছো তো এতিয়া ভিতৰলৈ সোমাম আৰু চাওক আপোনালোকে ভিডিওটো